নমস্কাৰ, মই বিংকু। মোৰ চেনেল আপোনালোক সকলোকে স্বাগতম জনালোঁ। আশা কৰোঁ মোৰ সকলো ফ্ৰেণ্ড ভালে আছে, ময়ো ভালে আছোঁ। যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈছে তেওঁলোকক মই অশেষ ধন্যবাদ জনাইছোঁ। আগলৈ তেওঁলোক যেন মোৰ এনেকুৱা ফ্ৰেণ্ড হৈ থাকে। আপোনালোকৰ পান কাৰ্ড টান কাৰ্ডৰ নহয় মানে ডেটবোৰ ঠিক আছে নে নাই মোৰ কিন্তু ঠিক নাই, সেইবাবে ৰাতিপুৱা আজি ব্ৰেকফাষ্টত মই কিন্তু চবকে মুখ দিছোঁ। মোৰ কিন্তু পান কাৰ্ডত অলপ ডেটটো ভুল হৈছে, সেইবাবে মোৰ কিন্তু স্বাদটো এইবিলাকতে যায়, কিন্তু মই পান কাৰ্ডৰ ডেটটো এতিয়া চেঞ্জ কৰিম। ইহঁতক খাব দিছোঁ মুখ কল আৰু আঙুৰ, আৰু হাজবেণ্ডক দিছোঁ অলপমান ৰুটি বনাই, ৰুটি আৰু চব্জি। ৰাতিপুৱা আৰু মই ভিডিঅ' শ্বুট কৰা নহ'ল, এতিয়া মই ভাবিছোঁ এতিয়া 10 বাজিল কিন্তু। আৰু আজি আমাৰ ইয়াত কিন্তু খুব গৰম, কাপোৰ টাপোৰো ধোৱা হৈ গ'ল, ঘৰৰ কাম গোটেইখিনি হৈ গ'ল আৰু হৈ যায়। মই ভাবিছোঁ নাই আগতে কামটো কৰি আহোঁ, ছোৱালী নহ'লে বেছি হাল্লা কৰিব, সেইবাবে ভাবিছোঁ ব'লা যাওঁ আমি, আহি মই ভাত বনাম। ভাতৰ ৰেচিপি কি বনাওঁ আপোনালোকৰ লগত আহি শ্বেয়াৰ কৰিম আৰু। ব'লক মই এতিয়া পান কাৰ্ড অফিচত যাওঁ। পান কাৰ্ড অফিচৰ পৰা আহিলোঁ। ইয়াতে কিন্তু খুব গৰম, হাতে আইচক্ৰীম লৈ আহিছোঁ, দেখিছেনে কিমান গৰম, ঘামি গৈছে একদম। আমি দুটাই গৈছিলোঁ, ছোৱালীটো আৰু মই। ছোৱালীটো কিন্তু এইবোৰ মানে ছাবজেক্টত কিন্তু খুব ইয়ে, কিবা যদি ভুল হয়, এটা যদি কিবা স্পেলিঙো ভুল হয়, তাই কিন্তু পূৰা কাৰেক্ট কৰি লয়। মোৰ এটা স্পেলিং ভুল হৈছিল, সেইবাবে কিন্তু আজি কাৰেক্ট কৰি ল'লোঁ। আৰু মোৰ ছোৱালীটো মানে চব স্পেলিঙত কিন্তু কাৰেক্ট মানে ধৰেই, আৰু ক'ৰবাত যদি কিবা ভুল হয়, সেইবাবে ইমান দিন কিন্তু কোনো গম পোৱা নাছিল, তাই চোৱাৰ দিনাই কিন্তু গম পালে। এতিয়া মই খাব লৈছোঁ আইচক্ৰীম। এতিয়া কিন্তু 12 বাজে, আমাৰ তাতে 2 ঘণ্টামান লাগিল, আজি বহুত লাইন আছিল। আৰু এতিয়া মই ভাবিছোঁ কি বনাওঁ, আহোঁতে মই অলপ চব্জি লৈছোঁ, পটল বহুত দিন অনা নাই, অনা নাই মানে প্ৰথম পটল মানে ওলোৱাতে আমি কিনাই নাই, আজিয়ে প্ৰথম কিনিলোঁ। ভাবিলোঁ এখন পটলৰ তৰকাৰী বনাওঁ, টেঙা বনাওঁ আৰু মুগ দালি বনাওঁ, বাছ। আজিতো আৰু নিৰামিষ দিনেই, সেইবাবে তিনিটাই ভাবিছোঁ বনাম। আৰু ভাবিছোঁ টেঙাখন আৰু পটলৰ তৰকাৰীখন শ্বেয়াৰ কৰিম, বাকীবোৰতো আৰু দালি চালি এইবোৰ সদায় শ্বেয়াৰ কৰিয়ে থাকোঁ। এতিয়া কিন্তু খুব গৰম, মই ভাবিছোঁ নাই অলপ আইচক্ৰীম খাই লওঁ। আৰু বাপৰে ইমান ৰ'দ, সেইকেইদিন ঠাণ্ডা আৰু এইকেইদিন ইমান গৰম, মানে ইমান জলি জলি ইমান গৰম পৰি গ'ল। আপোনালোকৰ সেইফালে গৰম কিমান আছে মোকো কিন্তু কমেণ্ট ছেকশ্যনত লিখি জনাব, কেনেকুৱাকৈ গৰম আপোনালোকৰ সেইফালে। আমাৰ ইয়াত কিন্তু খুব গৰম, আৰু এতিয়া কিন্তু আমাৰ ইয়াত মানে ইমানেই গৰম, ইমানেই গৰম বাপৰে। যদি আমি যদি মানে ওপৰ চাৰটাতো যদি কাপোৰ মানে মেলি দি আহোঁ, মানে 5 মিনিটৰ ভিতৰত কাপোৰ শুকাই যাব, ইমানেই গৰম। এতিয়া মই খাই লওঁ আইচক্ৰীমটো, খাই লৈ ভাবিছোঁ ৰেচিপিবোৰ বনামেই, যাতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম। পটলৰ ৰেচিপিটো কিন্তু মই প্ৰথম বনাইছোঁ কাৰণে এইবছৰৰ, সেইবাবে ভাবিছোঁ শ্বেয়াৰ কৰিমেই আৰু। ব'লক মই এতিয়া এইখিনি খাই লওঁ, খাই আপোনালোকৰ লগত ৰেচিপিবোৰ শ্বেয়াৰ কৰিম। ইয়াতে মই লৈছোঁ অলপ বেচন, বেচন কিন্তু মই একেবাৰে কমকৈ লৈছোঁ, সিমানমান লৈছোঁ, একেবাৰে কম, আধা বাতিমান লৈছোঁ। ইয়াত দিছোঁ সোৱাদ অনুসৰি নিমখ, ইয়াতে দিছোঁ অলপ হালধি পাউডাৰ, অলপ দিছোঁ ইয়াতে মিঠাতেল। মিঠাতেল দিলে কিন্তু বৰাকেইটা খুব মানে স্পঞ্জি টাইপ হয় আৰু ফ্লাফি টাইপ হয়। দি মই গোটেইখিনিয়ে মিক্স কৰি ল'ম, মই কিন্তু হাতেৰে মিক্স কৰিম। ইয়াতে দিম অলপ পানী, হাতেৰে মিক্স কৰিলে বৰাবোৰ খুব ভাল হয়। এয়া মই গোটেইখিনি বেচনে সানি লৈছোঁ। মই কিন্তু একেবাৰে অলপমান বৰা বনাম, মানে 10-12টামান হৈ যাব এইখিনিৰে, একদম সৰু সৰুকৈ বনাম। এয়া মই গোটেইখিনি বেচনে হাতেৰে এনেকুৱাকৈ মঠি ল'লোঁ। এয়া মই বৰা বনাম সৰু সৰুকৈ, আৰু এনেকুৱাকৈ বৰা বনালে কিন্তু মানে ভালদৰে ফুলে আৰু। ইয়াতে লৈছোঁ এটা কেৰাহী, কেৰাহীত তেল দি দিছোঁ, দি মই সৰু সৰুকৈ বৰাবোৰ দি যাম। এয়া মই গোটেইকেইটা বৰাই ভাজি ল'লোঁ, মই কিন্তু একেবাৰে কমকৈ বনাইছোঁ। এয়া মই বেচন গোলা বাতিটোত কিন্তু পানী দি লৈছোঁ, মই মানে বেচন লাগি আছিল বাবে পানী অলপ দি লৈছোঁ, এগিলাচ পানী। ইয়াতে লৈছোঁ এটা কেৰাহী লৈ, ইয়াতে দিলোঁ মিঠাতেল। এয়া মোৰ মিঠাতেল গৰম হৈ গ'ল, ইয়াতে দিলোঁ সৰিয়হ। ইয়াত কিন্তু ক'লা সৰিয়হটো দিছোঁ এচামুচ। ইয়াতে মই লৈছোঁ টেঙাৰ সুঠি, টেঙাৰ সুঠি কিন্তু মই অলপ বেছিকৈ লৈছোঁ, মানে মই অলপ টেঙা বেছিকৈ কৰিম। আৰু এইবোৰ কিন্তু মানে পুৰণা টেঙা সুঠি, ইয়াৰ 10 বছৰমান কিন্তু হৈ গ'ল। ইয়াতে মই দিলোঁ টেঙাৰ সুঠি, সেয়া মোৰ সৰিয়হখিনিও ফুটি গ'ল। ইয়াতে মই দিলোঁ পানীখিনি, সেয়া মই বেচনৰ পানীখিনি দি দিছোঁ। আৰু বেচনৰ পানী দিলে কিন্তু টেঙাৰ আঞ্জা গোটা হয়, চাউলৰ আটাও দিব পাৰি, কিন্তু বেচনৰ পানীত অলপ বেছি টেষ্টি হয়, চাউলৰ আটা কিন্তু গোটা মাৰি ধৰে তলত। সেইবাবে মই কিন্তু সদায় এনেকুৱাকৈ বেচনৰে মানে পানীখিনি লাষ্টত এনেকুৱাকৈ গুলি দিওঁ, দি মই এইখিনি ভালদৰে বইল হ'ব দিম। আৰু টেঙাৰ আঞ্জা যিমানেই বইল হয় সিমানে কিন্তু টেঙাৰ আঞ্জাখন বেছি টেষ্টি হয়। ইয়াতে মই দিছোঁ সোৱাদ অনুসৰি নিমখ,
ইয়াতে দিছো হালধি পাউডার, এয়া মোট টেঙার আঞ্জাখন অল্প উতলাত ইয়াতে মানে বড়া দুটা দিয়ে দিছো। মই কিন্তু কমকে বড়া বনাইছো, করে 10-12টা মানুষ হয়েছে। এম গোটেকিটা ইয়াতে দিয়ে দিছো, যিমান ভালদরে 5 মিনিট মান কিন্তু বইল করি, আর যিমানে বইল হয় টেঙার আঞ্জা কিন্তু সিমানে টেস্টি হয়। এয়া মোট টেঙাখন অল্প উতলাত ইয়াতে মই দিছো এচামচ চেনি। চেনি দিলে কিন্তু টেঙার ব্যালেন্সটা ঠিক হয়ে যায় আর তেতিয়া কিন্তু খাওয়াতে বেশি ভালো লাগে। এয়া মোট টেঙাখন রেডি হয়ে যাব, মই আর 5 মিনিট মান কিন্তু বইল করে লম। এয়া মোট টেঙাখন রেডি হয়ে গেল, আর বেসন গুলি দিলে কিন্তু টেঙাখন অল্প গোটা হয়। এয়া মোট রেডি টেঙা। ইয়াতে মই লৈছো আলু, ইয়াত লৈছো পটল। আজি কিন্তু প্রথমবারে মানে আজি আমার প্রথমে মানে আনছো আজি পটল এই বছরের, এইভাবে ভাবিল না রেসিপিটা আপনার লগতো শেয়ার করো। এখিনি মই ভালরে ধুই কাটি ললো। ইয়াতে লৈছো এটা কেরাহী, ইয়াত দিছো রিফাইন তেল। মই আজি পটল তরকারিখন রিফাইন তেলত বানাম। এয়া মই রিফাইন তেল গরম হব দিছো। এয়া মোর তেল গরম হয়ে গেল, ইয়াতে মই দিলো আলু, ইয়াতে দিছো নিমখ, ইয়াতে দিছো হালধি পাউডার দি মই আলুখিনি ভালরে ভাজি লম। মই আলুখিনি ঢাকি ঢাকি ভাজিম, মানে সিদ্ধ করে লম আর এনেকাকে ঢাকি বনাম। এয়া মই 2 মিনিট মান ঢাকি দিছিলো, মই কিন্তু আলুখিনি অল্প সিদ্ধ করে ললো, মানে এনেকাকে ঢাকি ভাজি বনালে আর সিদ্ধ হয়ে যায়। মোর আলু ভাজি হয়ে গেল, ইয়াতে দিছো পটল, পটলখিনিও মই অলপ ভাজি লম। এয়া মই পটলত দিছো নিমখ, অলপ দিছো হালধি পাউডার দি মই এইখিনিও কিন্তু ভালদরে ভাজি লম। আৰু ভাজি বনালে আঞ্জাখন অলপ বেছি টেষ্টি হয়। এয়া মই গোটেইখিনি লৰাই দিছো, লৰাই মই আকৌ ঢাকি দিম এইখিনিও। সেইখিনিও মই ভাজোতে মানে সিদ্ধ কৰি লম আৰু গোটেইখিনি। এয়া মই পটলখিনিও ভাজি ললো, লৈ বাতিটোতো লৈ লৈছো। ইয়াতে দিছো অলপ জিরা, ইয়াতে দিছো অলপ গরম মশলা, লং ইলাইচি আর অলপ দিছো দালচিনি। ইয়াতে দিলো পিঁয়াজ, পিঁয়াজ কিন্তু মই অলপ বেশিকে দিছো, এটা পিঁয়াজে ডাঙর পিঁয়াজ মই এনেকাকে সরুকে কাটি দিছো দি মই পিঁয়াজখিনি ভালরে ভাজি। ইয়াতে দিছো আদা নহরু পেস্ট, ইয়াত মই এচামচ দি দিম দি মই গোটেইখিনি আকৌ ভালরে ভাজি লম। ইয়াতে দিছো বিলাহী, মই বিলাহীখিনিও ভালদৰে ভাজিম। ইয়াতে মই দিছো অলপমান নিমখ, মই কিন্তু গোটেইখিনি বস্তু ভাজোতে নিমখ দিছিলো, সেইবাবে কিন্তু অলপ কমকে দিছো। ইয়াতে দি মই গোটেইখিনি মচলা আৰু ভাজি ললো। ইয়াতে দিছো হালধি পাউডাৰ, ইয়াত মই দিছো অলপ পানী, এয়া আদা আৰু নহৰু বটা পানীখিনি মই ইয়াতে দি দিছো দি মই গোটেইখিনি আকৌ লৰাই দিলো। ইয়াতে দিছো ধনিয়া পাউডাৰ, ইয়াতে দিছো জিৰা পাউডাৰ, ইয়াতে দিছো ৰঙা জলকীয়া পাউডাৰ দি মই গোটেইখিনি মচলাই আকৌ ভালদৰে ভাজিম। এয়া মই গোটেইখিনি মচলাই ভাজি ললো, লোৱাৰ পিছত ইয়াতে দিলো আলু আৰু পটল দি মই গোটেইখিনি আকৌ কিন্তু 5 মিনিটমান ভালদৰে ভাজিম মচলাৰ লগত। এয়া মই গোটেইখিনি ভালদৰে ভাজি ললো, ইয়াতে দিলো পানী, মই কিন্তু বেছি পানী দিয়া নাই, গোটেইখিনি বস্তু মোৰ সিদ্ধ আছিল বাবে মই কমকেই পানী দিছো। মই ভালদৰে বইল কৰি লম। ইয়াতে মই দিছো অলপ চেনি, সদায় কিন্তু নিৰামিষ তৰকাৰী চেনি দিলে কিন্তু খাই বেছি ভাল লাগে। মই গোটেইখন তৰকাৰী ভালদৰে লৰাই দিলো। ইয়াতে দিছো গৰম মছলা, এয়াও কিন্তু মোৰ হোমমেড গৰম মছলা আৰু ইয়াৰে কিন্তু গোন্ধটো খুব ধুনীয়া। মোৰ তৰকাৰীখন ৰেডি হৈ গ'ল, মই এতিয়া গেছৰ ফ্লেমটো বন্ধ কৰি দিছোঁ। ইয়াতে মই দিছো এচামুচ ঘি, এয়া মোৰ ৰেডি হৈ গ'ল পটলৰ তৰকাৰী। মই এতিয়া ঢাকি থৈ দিম, তেতিয়া কিন্তু গোন্ধটো খুব ধুনীয়া হৈ থাকে। ইয়াত বনালোঁ পটলৰ তৰকাৰী, ইয়াত বনালোঁ টেঙা, টেঙাখন কিন্তু খুব টেষ্টি হৈছে, আৰু ইয়াত বনালোঁ মুগ দালি, এয়া মুগ দালি আৰু ভাতো বহাই দিছোঁ। এই মই আচাৰখিনি ইয়াতে দি দিছোঁ, ছোৱালীটো এয়া বগৰী খাই ইয়াতে থৈ দিছে প্লেটখন এয়া, আৰু এয়া বগৰীবোৰো কিন্তু শুকাব দিছোঁ। আমাৰ ইয়াত কিন্তু বাৰান্দাখনতে খুব ৰ'দ পৰে ইয়াত, আৰু এইফালে এটা মন্দিৰ আছে, মন্দিৰটোত আজি
টাইলস লগাইছে সেইবাবে কিন্তু মোৰ ভিডিঅ'বোৰত আজি আৱাজ অলপ শুনা পাব। ইয়াত মন্দিৰত কিন্তু টাইলস লগাইছে। ইয়াত দিছো এখন কাঁহী আৰু ইয়াত দিলোঁ ইয়াৰ ভাত। ইয়াত দিছো ইয়াৰ তিয়ঁহ। আমি যেতিয়াৰ পৰা শুনিছোঁ কিন্তু তিয়ঁহ খালে বোলে ওজন কমে, তেতিয়াৰ পৰা কিন্তু আমি তিয়ঁহ খাব লৈছোঁ গোটেইকেইজনে। ইয়াত আছে ইয়াৰ দালি, ইয়াত দিলোঁ ইয়াৰ টেঙা আৰু ইয়াত ইয়াৰ পটল আলু দানা। দানাও ক'ব পাৰি, তৰকাৰীও ক'ব পাৰি। মই তৰকাৰী হিচাপতে বনাইছোঁ। এয়া আমাৰ আজি লাঞ্চ। এতিয়া কিন্তু 5টামান বাজিল, ইয়াত কিন্তু ৰ'দ যোৱাই নাই। আমি কিন্তু চিনচেন চাই আছোঁ আৰু মোৰ ল'ৰা ছোৱালীকেইটা কিন্তু চিনচেন চাই খুব ভাল পায়। আৰু ভাবিছোঁ এতিয়া সিহঁতক এগিলাচ এগিলাচ লচিও দিম আৰু ময়ো খাম। ইমান গৰমত ভাত দালি চব্জিত চেও কিন্তু লচি হওক, আইচক্ৰীম হওক, ঠাণ্ডা ঠাণ্ডা বস্তুবোৰ কিন্তু খাই খুব ভাল লাগে। ভাবিছোঁ বনাম যাতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিম। ব'লক এতিয়া মই লচি গিলাচটো বনাই লওঁ। এইবাৰ কিন্তু দৈ মই এইটো বটলত বনাইছিলোঁ। আজি মোৰ শেষ হ'ব ইয়াত। অলপ পেষ্ট মই অলপ ঘুটি লৈছোঁ, ঘুটি অলপ পাতল কৰি লৈছোঁ। এইখিনিৰে মই বনাম এগিলাচ লচি। ইয়াতে দিলোঁ দৈ। এয়া কিন্তু গোটা দৈয়ে আছিল, মই কিন্তু অলপ পানী দি পাতল কৰি লৈছোঁ, মানে মোৰ অলপ কম আছিল বাবে। মোৰ কাৰণেই বনাম, মই এগিলাচ বনাম। ইয়াতে দিছোঁ ইয়াৰ চেনি, ইয়াতে মই দিছোঁ অলপ বৰফ। এয়া মই ঢাকোনখন বন্ধ কৰি দিছোঁ। ইয়াতে কিন্তু বাদাম চাদামো দিব পাৰি, মই চিম্পুলভাৱে খাম বাবে মই চিম্পুলকৈ বনাইছোঁ। লচ্চিখিনি বনাই ল'লোঁ আৰু দৈটো কিন্তু খুব ঘন, সেইবাবে অলপ মই পানী মিক্স কৰি লচ্চি বনাইছোঁ। ইয়াতে লৈছোঁ এটা গ্লাছ, ইয়াতে দিলোঁ লচ্চি। এইখিনি কিন্তু মোৰ কাৰণেই বনাইছোঁ। মই লৈছোঁ এগিলাচ লচ্চি। এতিয়া মই কিন্তু কাপোৰ জাপিম, মই এনাৰ্জি দিম বুলি ভাবোঁ লচ্চি তচ্চিত, মানে ঠাণ্ডা বস্তু, যিকোনো ঠাণ্ডা বস্তুকে। আৰু ল'ৰাটো এইফালে পঢ়িব দিছে, এতিয়া কিন্তু 5টামান বাজিল। দি মই কাপোৰবোৰো জাপিম। সংসাৰৰ কিন্তু কাম শেষে নহয়, দিনটোত যিমানে কৰোঁ তথাপি যেন সময় মানে নাতেই হাতত, ইমান মানে কাম থাকে। এইখিনি মই এতিয়া জাপি লওঁ, জাপি ৰাতিৰ বাবে কি বনাম চাম। আৰু আজি ভাবিলোঁ আৰু ভিডিঅ'টো বেছি লম মানে দীঘলীয়া নকৰোঁ। আপোনালোকে যদি মোৰ ভিডিঅ'ই হওক ৰেচিপিয়ে হওক চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে লাইক এটা দিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আজিৰ বাবে আহোঁ, থেংক ইউ, বাই।